তিনিচুকীয়াত চাইল্ড লাইনে আটক কৰিলে বাল্য বিবাহৰ কাৰণে প্ৰস্তুতি চলাওঁতেই দুহালকৈ দম্পতি। তিনিচুকীয়াৰ হাউচিং কলনীত আজি সদৰ আৰক্ষীৰ সহযোগত চাইল্ড লাইনে সুনীতা কোঁৱৰ নামৰ মহিলাগৰাকীৰ ঘৰত ভজুৰ আকাশ মিশ্ৰা আৰু বিকাশ মিশ্ৰা নামৰ দুই ভাতৃয়ে বিবাহ সম্পন্ন কৰিবলৈ পৰ্বতীয়াৰ দুই নাবালিকাৰ লগত সাজু হওঁতেই আটক কৰে। ইতিমধ্যে দুই যথেষ্ট কম বয়সত ভৰি দিয়া দৰাৰূপী ভাতৃৰ বিৰুদ্ধে চাইল্ড লাইনে সদৰ থানাত এজাহাৰ দাখিল কৰাৰ লগতে আটক কৰি আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। অন্যহাতে উক্ত সুনীতা কোঁৱৰ নামৰ মহিলাগৰাকীৰ ওপৰত আছে স্থানীয় লোকৰ যথেষ্ট অভিযোগ। অভিযোগ অনুসৰি মহিলাগৰাকীয়ে পূৰ্বেও এনেধৰণৰ কৰ্মকাণ্ডৰ জৰিয়তে অঞ্চলটোৰ পৰিৱেশ বিনষ্ট কৰিছে। সেয়েহে স্থানীয় লোকে দাবী যে উক্ত মহিলাগৰাকীৰ ওপৰতো উচিত তদন্ত কৰি শাস্তি প্ৰদান কৰিব লাগে আৰু দুয়োজন যুৱকে সঁচাকৈ বিবাহ কৰাবলৈ আহিছিল নে আন কিবা চক্ৰৰ লগত জড়িত হৈ আছে সেয়াও উচিত তদন্তৰ দাবী কৰে। মানে মানুহঘৰ মানে আমিতো ইমান নেজানো পুলিচ যেতিয়া আহিছে যে তেতিয়া আমি গম পাইছোঁ যে সৰু সৰু দুজনী ছোৱালী আৰু দুটা ল'ৰাৰ লগত বিয়া দিছে। মানুহগৰাকী আমি পুলিচ অহাৰ মানে গ'লোঁ ওচৰখিনি গোটেইখিনি মানুহখিনি কি হৈছেনো বুলি, তেতিয়া কৈছে যে বিয়া পাতিছোঁ। বিয়া কি বিয়া বুলিতো আমি সুধিছোঁ, তেতিয়া কৈছে নহয় বোলে মোক চিনাকি হয় ভজু ঘৰ দূৰৰ কাৰণে মই সিহঁতক মোৰ নিজৰ মানুহ বুলি মই ওচৰত বিয়া পাতি দিছোঁ বুলি ক'লে। সৰু ছোৱালী একদম সৰু ছোৱালী মানে 18 বছৰ হোৱা নাই সিহঁতক। মানুহকেইটাতো বুঢ়া বুঢ়া একদম বুঢ়া বয়সস্থ মানুহ, মানে কি কি বুলি ভাবি মানে বিয়া দিছে মানুহগৰাকীয়ে মই নিজে আমি ভাবিব পৰা নাই তাৰমানে। ইমান বেয়া মানুহগৰাকী ভাল নহয় ইয়াত যে বহুত বেয়া বুলি মানে বহুতৰ মুখত শুনিছোঁ আৰু দেখিছোঁ, তেনেকৈ বহুত মানুহ আহি থাকে। নাই নাই আমি কোনো গম নাপাওঁ কিন্তু ওচৰখিনিয়ে গম পাইছে যে আমাক কোৱা নাই জনোৱা নাই, মনে মনে বিয়া পাতি পিনে সিহঁতি মানে কি কৰিলে সেইদিন পাছতে গম পোৱা গ'ল। সিহঁতি কোঁৱৰ লিখে আমাৰ হাউচিং কলনী লাইনৰ পৰা ইনফৰ্মেশ্যন পাইছিলোঁ যে আমাৰ তিনিচুকীয়া পৰ্বতীয়া এৰিয়াত এটা চাইল্ড মেৰেজ হ'বলৈ গৈ আছে। তাৰপিছতে আমি জিলা চাইল্ড মেৰেজ প্ৰহিবিশ্যন অফিচাৰৰ প্ৰতিনিধিত্বত আমি জিলা শিশু সুৰক্ষা অফিচৰ পৰা আহি তিনিচুকীয়া সদৰ থানা পুলিচ টীমৰ সৈতে চাইল্ড লাইনৰ বিষয়ববীয়াসকলৰ সৈতে আমি তাত আচলতে অভিযান চলাবলৈ গৈছিলোঁ চাইল্ড মেৰেজৰ। পৰ্বতীয়া এৰিয়াত গৈ পেলাই আমি দেখিছিলোঁ যে দুজনী একেবাৰে ফুলকুমলীয়া ছোৱালী বিবাহৰ সাজেৰে ৰৈ আছিলে আৰু সিহঁতৰ ওচৰ চুবুৰীয়াৰ কথা অনুসৰি আমি গম পাইছিলোঁ যে দুজন ল'ৰা আহি পেলাই আমাৰ তিনিচুকীয়া জীৱনজ্যোতি নাৰ্ছিংহোমৰ ওচৰত ঘৰৰ মানুহৰ ওচৰত গৈ ৰৈ আছিলে আৰু তাতো গৈ পেলাই আমি যেতিয়া ছোৱালী দুজনীকে সৈতে মাকৰ লগত গৈ পেলাই আমি সেই জীৱনজ্যোতি নাৰ্ছিংহোমৰ ওচৰত গৈ পেলাই পাইছিলোঁগৈ। তাত দুজন ল'ৰা দৰাৰ সাজৰ বাবে ৰৈ আছিলে, মাহ হালধিৰ গাত মাহ হালধিৰ চিন আছিলে, সানি ৰৈ আছিলে। তাতে আমি তেওঁলোকৰ সকলো মানুহৰে আমি কথা বতৰাৰ অন্তত আমি গম পালোঁ যে দুজন প্ৰায় মানে পিতৃ বয়সৰ নিচিনা দুজন যুৱকে সেই ফুলকুমলীয়া ছোৱালীজনী বিবাহ কৰাই লৈ যাবলৈ বুলি লৈছিলে। আমি তাতে আমি এই চাইল্ড মেৰেজটো বন্ধ কৰি বৰ্তমান আমি থানাত আহি FIR লজ কৰিবলৈ লৈছোঁ। ল'ৰা দুজন আমি কোৱা অনুসৰি সোণাৰী ভজুৰ বুলি কৈছে। তিনিচুকীয়াৰ পৰা বিবেক বৰা, ৰিপৰ্ট অসম টুডে'।